বনাব লৈছোঁ এয়া চিকেন, এয়া তিলেদি বনাম আজি তিল চিকেন, আলু, এটা বিলাহী আৰু এয়া মছলা ভাজি আছোঁ। মাংসৰ মেইন মছলাটোৱে, মাংস বা মাছৰ জোল বনালে আৰু মেইন এই মছলাটোৱে, এই মছলাটোৱে যদি ভালকৈ ভাজি লোৱা যায় তো তৰকাৰীখন এনেও সোৱাদ হয়। এই মছলাটো মই একদম তেল এৰালৈ ভাজি ল'ম, তাৰপিছত মাংসখিনি ঢালি দিম। মাংসখিনি সিজাৰ পিছত মই তিলখিনি দি দিম। তাৰপিছত তিলখিনি অলপমান লাৰি কিনে প্ৰথমতে পানী ঢালি দিম। আপোনালোকে তিল চিকেনৰ ৰেচিপিটো বিচাৰিলে মোক কমেণ্টত জনাব, মই নেক্সট ভিডিঅ'ত তিল চিকেনৰ ৰেচিপিটো দি দিম।